ফালে বিপথিমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী আনফালে উফন্দি উঠিছে ভৰলু নৈ মুখলধাৰ বৰখুন আৰু নৈ বৃদ্ধি পোৱা জলস্তৰৰ বাবে ভয়ংকৰ বিপদৰ দিশে আগবাঢ়িছে গুৱাহাটী মহানগৰী ভয়ংকৰ জলপ্ৰলয় হ'ব পাৰে গুৱাহাটী মহানগৰীত যিকোনো মুহূৰ্ততে সম্পূৰ্ণ ৰূপে প্লাবিত হ'ব পাৰে অনিল নগৰ নবীন নগৰ দূৰদকে ধৰি দাঁতি কাষৰীয়া অঞ্চলসমূহ ইতিমধ্যে ফাট মেলিছে উফন্দি উঠা ভৰলুৰ গাৰ্ডৱালত গাৰ্ডৱালৰ ফাঁকেৰে বাহিৰলৈ ওলাই আছে অহৰহ পানী যদি গাৰ্ডৱাল ভাঙি যাবলৈ হয় তেন্তে যিকোনো মুহূৰ্ততেই জলমগ্ন হৈ পৰিব বিস্তীৰ্ণ অঞ্চল যিসমূহ কাষৰীয়া ঠাই আছে দাঁতি কাষৰীয়া অঞ্চল নবীন নগৰে হওক বা প্ৰবীণ নগৰে হওক অনিল নগৰে হওক বা নবীন নগৰে হওক সেইসমূহ ৰাইজলৈ বিপদ আহিব পাৰে যিহেতু ব্ৰহ্মপুত্ৰৰ পানী এতিয়া ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে আৰু আনফালে ভৰলু নৈ উফন্দি উঠিছে ইফালে এফালে মুখলধাৰ বৰষুণ আৰু ইফালে নৈৰ জলস্তৰ বৃদ্ধি পাইছে আৰু তাৰ ফলতে এতিয়া ভয়ংকৰ বিপদৰ দিশে আগবাঢ়িছে গুৱাহাটী মহানগৰী আৰু এই সন্দৰ্ভত আমাক সামগ্ৰিক পৰিৱেশ দেখুৱাব সাংবাদিক নাৰায়ণ শইকীয়াই হয় চাওক যে মই বৰ্তমান উপস্থিত হৈছোঁ এই ভৰলুৰ আৰু ভৰলুৰ দৃশ্যটো দেখুৱাবলৈ অনুৰোধ জনাম মোৰ সতীৰ্থ উৎপল আছে আৰু মাত্ৰ ছয় ইঞ্চিমানহে বাকী আছে মাত্ৰ ছয় ইঞ্চিমান বাকী আছে উফন্দি উঠিছে ভৰলু আৰু যিখন আচলতে গাৰ্ডৱাল এই গাৰ্ডৱালখন ইতিমধ্যে ফটা পৰিলক্ষিত হৈছে ভৰলুৰ পৰা মূল পথলৈ ইতিমধ্যে যিখন গাৰ্ডৱাল এই ভগা অংশ ইতিমধ্যে ভৰলুৰ পৰা মূল পথলৈ ইতিমধ্যে পানী সোমোৱা পৰিলক্ষিত হৈছে মই এক্সক্লুচিভ দৃশ্যটো দেখুৱাইছোঁ প্ৰতিদিনে আমাৰ দৰ্শকসকলক এয়া ভৰলুৰ দৃশ্য নবীন নগৰৰ দৃশ্য আৰু নবীন নগৰৰ এই অংশত ভৰলু ইতিমধ্যে ভৰলুৰ যিখন গাৰ্ডৱাল এই গাৰ্ডৱালখন ফাটি গৈছে আৰু ভৰলুৰ পৰা যি মূল পথ এই মূল পথলৈ ইতিমধ্যে পানী সোমোৱা পৰিলক্ষিত হৈছে আৰু ভৰলুৰ পৰা ছয় ইঞ্চিমান যদি ভৰলুৰ পানী উফন্দি উঠে তেনেহ'লে মূল যি পথ এই মূল পথলৈ ভৰলুৰ সমস্ত পানী সোমাই আহিব আৰু মহানগৰৰ বাবে এক ভয়ংকৰ আচলতে আশংকাই দেখা দিছে এই মুহূৰ্তত প্ৰতিদিনে দৰ্শকজনক মই এই দৃশ্যটো দেখুৱাইছোঁ নবীন নগৰৰ পৰা মাত্ৰ ছয় ইঞ্চিমান বাকী আছে ভৰলুৰ আৰু ভৰলুৰ যিখন গাৰ্ডৱাল এই গাৰ্ডৱালখন এই স্থানত ইতিমধ্যে ফাটি যোৱা পৰিলক্ষিত হৈছে ভাগি গৈছে আৰু ভৰলুৰ পানী নবীন নগৰৰ যি মূল পথ এই মূল পথত সোমোৱা পৰিলক্ষিত হৈছে কাৰণ মহানগৰী যিসমূহ কৃত্ৰিম বানৰ পানী সেই পানীসমূহ ইতিমধ্যে ভৰলুলৈ এই স্থানতে প্ৰায় দহ বাৰটা মেচিনেৰে এই পানী সিঁচি থকা হৈছে এই পানী সিঁচি থকা হৈছে আৰু সিঁচি থকাৰ ফলত ইতিমধ্যে ভৰলুৰ যি পানী এই পানী উফন্দি উঠা পৰিলক্ষিত হৈছে এক ভয়ংকৰ বিপদৰ আশংকাই দেখা দিছে কাৰণ ভৰলুৰ এই ভগা অংশই মই নাৰায়ণ শইকীয়া আপোনাক ধন্যবাদ জনাইছোঁ যদি ভৰলুৰ পানী অধিক বৃদ্ধি পায় তেন্তে গাৰ্ডৱালখন ভাঙি যোৱাৰ সম্ভাৱনা আছে পূৰ্বতেও ভাঙিছিল দুবছৰ পূৰ্বে কিন্তু মেৰামতিহে কৰি থলে বুলি অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে নিৰ্মাণ কৰা হ'লে কিজানি আকৌ একে পৰিস্থিতিৰ সন্মুখীন নহ'লহেঁতেন এতিয়া দাঁতি কাষৰীয়া যিসমূহ ৰাইজ আছে নবীন নগৰে হওক বা অনিল নগৰৰ ৰাইজৰ সন্মুখলৈ এতিয়া বিপদ চমু চাপি আহিছে।